Hello people, welcome to my blog once again. Itia duporia paise almost duporia mane goruli 4:30 aru moi asu Ahmedabad Gujarat from past few months. So iria all of a sudden mor logor dujone phone korile je bol ala ulai jao boli. So no preparation, just roughly. So I think it was Ahmedabad mor prothom bar bahirot kiba blog hobo. So sai thakok dekhuam kot jao, and of course do not skip the video. Hi bolo bolo. Hi pai golo logor. What's up? Hi bolo. What's up on the floor? Actually mojot thako tar ekdom homukhote metro boni ase. আৰু আই থিংক বম্বে দিল্লীৰ পিছত আহমেদাবাদ এনেকুৱা এটা চিটি য'ত মেট্ৰ' ইমান ফাষ্ট গ্ৰ' হৈ আছে, মানে গোটেই চিটিখনে কানেক্ট হৈ আছে অলমষ্ট মেট্ৰ' দি। আম দেখি একদম বিহুৰ কথা মনত পৰি গৈছে, এপ্ৰিলৰ মাহ পৰিল মানে আম। ইয়াত যে এইবোৰ আম আলফাঞ্জো আম 200 টকা, যিয়ে নহওক বাৰু দেখিছে চাৰিওফালে কনষ্ট্ৰাকশ্যন ইমান বাঢ়ি গৈছে। মই আজি 6 বছৰমান আগতেও আছিলোঁ আহমেদাবাদত কেইমাহমান, বাট তেতিয়া ইমান নাছিলে, এতিয়া বাঢ়ি গৈছে। এতিয়া আমি কোৱাই নাই ন ক'লৈকে গৈ আছোঁ, আমি গান্ধীনগৰ গৈ আছোঁ, কেপিটেল অফ গুজৰাট। এখন এখন আহমেদাবাদৰ বহুত ডাঙৰ হস্পিটেল জাইডাছ। এয়া ইফালেও পুৰা বিল্ডিং, চাৰিওফালে ৰোডছ ধুনীয়া হৈ গৈছে। তাৰফালে সেউজীয়া যে দেখিলে যে ঘৰলৈ মনত পৰে মোৰ, অসমলৈ। ধুনীয়া লাগিছে ন। ইয়াতে এটা লেক আছে, চ' আমি জাষ্ট চাই আহোঁ, মানে মই যোৱা নাই, মোৰ লগৰকেইটা গ'ল। জাষ্ট টু চেক কি যাব দিয়ে নাই ভিতৰত, যদি যাব দিয়ে দেন তেতিয়াহ'লে আমি আপোনাক দেখাম, বিকজ যাব এলাও কৰে এতিয়া যদি খোলা আছে, মানে ক'ভিডৰ বিকজ ক'ভিডৰ পিছত বহুত প্ৰট'কলবোৰ চেঞ্জ হৈছে, চ' এইটো কাৰণে। চ' চাই থাকক, এলাও কৰি দিলে আমাক, চ' বলক ভিতৰত যাওঁ। এণ্ট্ৰি কেলৈ টিকেট নাই আকৌ জুই নাই, আই এম জাষ্ট আস্কিং। হ্যাঁ আচ্ছা বনায় বাল্টি সে ডালো না এই তো সব ওচৰত মানুহৰ ঘৰো আছে, ভালে ন ৰাতিপুৱা ৰাতিপুৱা ইমান ফ্ৰেছ ফ্ৰেছ। ইয়াত খোজকাঢ়িব ভাল, বহুত মানুহতো এতিয়া তাত ৰ'দ আছে, আমিতো ইমান। আৰু ইয়াত এটা কি আহমেদাবাদত ৰাতি হয় অলমষ্ট, এতিয়া 7:30 বাজিব ন আমাৰ ঘড়ীত, 7:30মানতহে ইয়াত মানে কি আন্ধাৰ হয়। চ' অফক'ৰ্ছ মানে মানুহবোৰে চাগে তাৰপিছত বেছি আহিব ইয়াত, অফক'ৰ্ছ, কাৰণ ইমান ৰ'দ, বহুত বেছি ৰ'দ। আমিতো আজি হঠাৎ ওলাই আহিলোঁ, কিন্তু ষ্টিল মই ভাবিছোঁ যে দেখিলোঁ যেতিয়া আপোনালোক দেখুৱাই দিওঁ। এতিয়া পাৰ্ক এটা আহিছে, দেখুৱাই আছোঁ, খেলি আছে কিছুমান চাগে। ইমান ৰ'দত মনত পৰে ন দেখিলে, যে আমি যেতিয়া সৰু আছিলোঁ তেতিয়া এনেকৈ খেলিব গৈছিলোঁ ন ৰ'দত, মাহঁতে খুব পিটিছিলে ইমান ৰ'দত খেলিব যাওঁ বুলি, পূৰা ৰঙা ক'লা হৈ আহোঁ। এতিয়াতো বা টাইম চেঞ্জ হৈ গ'ল, মানে এতিয়াতো আন্ধাৰৰ আগত নোলাওঁ, এস্পেচিয়েলি মইতো নোলাওঁ, ইমান ৰ'দ আহমেদাবাদ বহুত গৰম। হা এই চ'লাৰ না, আচ্ছা আচ্ছা অ'কে, মুঝে লাগা আর্টিফিশিয়াল ফ্লাওয়ার বানায়, আচ্ছা এটা সোলার হয়। আরে এই মানুষে কয় ইয়াত যে ইয়াত মানে ৰাতিপুৱা ৰাতিপুৱা যদি আপুনি খালী ভৰি খোজকাঢ়ে খুব ভাল, এইটো যাৰ প্ৰেছাৰ থাকে ন প্ৰেছাৰৰ কাৰণে খুব ভাল কয় এনেকৈ। এইটো চাওক, এটা এনেকুৱা জমনি হৈ গ'ল,
এইকেইটা বগলীকেইটা আচল বুলি ভাবিছিলোঁ বাহিৰৰ পৰা, আচল নহয়, এইকেইটাও ফেকে হয়। এইটো চাওক ফুল, ফুলটো এইটো নকলি, নকলি ফুল লগোৱা আছে, বৰ ধুনীয়া হয় বাৰু। पानी दे रही है फूलों में आंटी, धूप में। मेरे घर पे तो कोई पानी नहीं देता है धूप में, बोलते कि पौधे मर जाते हैं। वो आर्टिफिशियल ग्रास है दूसरे साइड में। यार तो क्या आसे मोर लगर के बहुत मैंने क्यूरियोसिटी तो की है सबले सासुन की है। अरे इधर तो कुछ नहीं है रे, थोड़ा डेंजर लग रहा है, गिरूंगा लग रहा है। हिप्पो पागल है, रुक रुक रुक, धीरे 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 उतार देता हूं। पूरा प्रोफेशनल हो गया हूँ मैं। देख तो ये पोज़ देख मेरा। फट के हाथ में आ रही है। देख तो सही, मैं मूव देख मेरा। पहले वो रस्सी पकड़ लो आगे की, धीरे धीरे। ये देखो पीछे देखो, वो लड़का देखो। ओ, ये तो इजी लग रहा है मेरे को, क्रिस क्रॉस वाला। मैंने हाई हैवी टास्क में हाथ डाल दिया लग रहा है। ये थोड़ा ज्यादा हिलता है ना, क्योंकि धीरे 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 इसका वीडियो बन जाएगा, गिरेगी धम्म से तो। गिरूंगी तो बहुत लगेगी, बालू बालू हो जाऊंगा। अरे वो बंद है देखो, उधर से कैसे उतरेंगे वहां से, फिर यू टर्न। यहाँ प्रोफेशनल वीडियोग्राफी चल रही तेरी। आजा हिप उतर जा। कैसे उतरू देखिए। 2000 years later। लग मस रहा है पता है, पकड़ के रखा था, आ गई थी जल्दी। आ नहीं पाती, नो डाउट। বা ই দেখোন কি আহিব পাৰিছে, ধৰিব পৰাও একো ৰাস্তা নাই। অৰে বা বা, ইছমে ভি যা সকতে হো, লেকটোত পানী নাই, শুকাই গৈছে পুৰা পানী, ইমান গৰম ৰ'দ। ইয়াতে ময়ূৰ এটা বনোৱা আছে, এইটো বাঁহ। আমাৰ তাত ইমান কমন ন বাঁহটো, ইয়াতে মানুহে বাঁহৰ গছ চাইলোঁ ন, মই দেখাই নাই বেছি নৰ্মেলি, এতিয়া ইয়াতে দেখিছোঁ। এই সজাবলৈ মানে পুতি থয় মানুহে এইটো বাঁহটো, যে এইটো কি বাঁহ কয় কমেণ্টত জনাবচোন অসমীয়াত। আমাৰ দেউতাহঁতে জানিব পাৰোঁ, কিন্তু মোৰ ইমান এটা আইডিয়া নাই বাঁহৰ নামলৈকে। কিন্তু এনেই বাঁহ গছ আছে দেই, আমাৰ ঘৰটো বাঁহ গছ আছে। কিন্তু ইয়াত বাঁহ বেতৰ ইমান এটা কাম নহয়, বাঁহ বেত দেখা নাই। আমাৰ অসমৰ নিচিনাটো এনেও হ'ব নোৱাৰে, গ্ৰীনাৰী আমাৰ অসমৰ নিচিনা আৰু ক'ত হ'ব।
जाएंगे भैया। आइसक्रीम लो अमी इतना गई आसो। कैसा लगा तुमको आइसक्रीम खा के? बहुत अच्छा लगा। उत्सव तुमको आइसक्रीम खिला के कैसा लगा? मस्त। सो बोलो इधर गाय लेके जाओ। नाम कि मैं अपना यू बंदर इतना मयूर आसे मैं अपना देखा आसो मयूर तो देखा पाय नपाय देखिसेने मैं कैसा इतने अहमदाबाद मयूर बहुत देखी पाए सेजनी बहि आसे कैमरा बेस भल्के बहुत दूर आई उड़िले उड़ी गल घर। सो आई डोंट नो मैं कितना भिडिओ एडिट कर अपलोड करम सो जितना करके देखी पा और प्लीज कमेंट कर जानाबो केनेका लागिल मोर लगत फुरी। टिल देन बाय बाय।